হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। আৰু আজি আমি আছোঁ বৰপেটাৰ ৰেলৱে ষ্টেচনত। ট্ৰেইন অহা নাই, আহি পাব আৰু অলপ সময় আছে। আৰু আজি আমি বিদায় দিয়াৰ কাৰণে তাক ৰেলৱে ষ্টেচনত থ'ব আহিছোঁ। মন, মই, বাবা আৰু জিত মিলকেইটাই আৰু ট্ৰেইনখনো আহি পালাকে এইখন ট্ৰেইন ইয়াতে যাব। ফির মিলেঙ্গে হোলি কিয় ঠিক আছে।